চেডিংৰ নামত ধন লুটা দালালক মুখ্যমন্ত্ৰীৰ হকিয়নি। অভিনেতা অভিনেত্ৰী চিকিৎসক ৰাজনীতিক ব্যৱসায়ীকে ধৰি কলাধন বিনিয়োগ কৰাসকলৰ বিৰুদ্ধেও প্ৰয়োজনত চি বি আইৰ হতুৱাই তদন্ত কৰোৱাৰ হুংকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। পুলিচক মই নিৰ্দেশ দিছো, অভিনেতাই হওক অভিনেত্ৰীয়ে হওক বা আন কোনোবাই হওক, ট্ৰেডিঙৰ লগত জড়িত প্ৰত্যেকগৰাকী ব্যক্তিকে আমি গ্ৰেপ্তাৰ কৰিব লাগিব। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ট্ৰেডিং কাণ্ডৰ তদন্ত কৰিবলৈ চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰৰ নেতৃত্বত গঠন কৰা হৈছে এছ আই টি। এছ আই টিৰ সাতজনীয়া দলত থাকিব ডিব্ৰুগড় অতিৰিক্ত আৰক্ষী অধীক্ষক আৰু চি আই ডিৰ দুগৰাকী আৰক্ষী অধীক্ষকৰ লগতে তিনিগৰাকী আৰক্ষী পৰিদৰ্শক। ৰাইজৰ ধন লুটি ৰজাৰ দৰে জীৱন যাপন কৰা ধুৰন্ধৰসকলৰ বিৰুদ্ধে তদন্ত কৰি শীঘ্ৰেই এছ আই টিয়ে দাখিল কৰিব প্ৰতিবেদন। প্ৰবঞ্চনা কৰি কোনো সাৰি যাব নোৱাৰে, দুখীয়াৰ ধন লুটাসকলৰ শাস্তি দুগুণ হ'ব বুলিও ঘোষণা মুখ্যমন্ত্ৰীৰ। আমি অসম পুলিচক এটা এছ আই টি গঠন কৰিব দিছো যাতে এই ধৰণে মানুহৰ পৰা টকা সংগ্ৰহ কৰা প্ৰত্যেকজন ব্যক্তিক আমি গ্ৰেপ্তাৰ কৰিব পাৰোঁ। দোষী সাব্যস্ত হলে জনপ্ৰিয় অভিনেত্ৰী কিংবা অভিনেতাও আলহী হ'ব লাগিব কাল কোঠৰীৰ। ফেচবুক লাইভত ট্ৰেডিং কাণ্ডৰে জড়িত সকলো অপৰাধীক আগতীয়াকৈ সকিয়াই দিলে মুখ্যমন্ত্ৰীয়ে। মই আশা কৰো পুলিচে ক্ষিপ্ৰতাৰে তদন্ত কৰিব আৰু ব্যৱস্থাও ল'ব। কিছুদিন তদন্তৰ পিছত যদি মোৰ মনে ধৰে যে ইয়াত আন্তঃৰাজ্যিক চক্ৰও জড়িত আছে বা অসম পুলিচে তদন্ত কৰিবৰ বাবে টেকনিকেলি ইকুইপ নহয়, প্ৰয়োজন সাপেক্ষে এই ঘটনাটো চি বি আইৰ হাতলৈ গতাই দিবৰ বাবেও আমি সাজু হৈ আছো। সাহায্য পুঁজিলৈ 1 কোটি টকাৰ অনুদান দিবলৈ আহোঁতে ট্ৰেডিং কাণ্ডৰে জড়িত এটা চক্ৰৰ ওপৰত সন্দেহ হৈছিল মুখ্যমন্ত্ৰীৰ। আজি সেই সন্দেহ সত্য প্ৰমাণিত হোৱাৰ পাছত প্ৰায় 20,000 কোটি টকীয়া কেলেংকাৰীৰ তদন্তৰ বাবে ইডিৰ লগতে আয়কৰ বিভাগলৈ চিঠি লিখিছে ৰাজ্য চৰকাৰে। আনকি কেন্দ্ৰীয় চৰকাৰৰ অৰ্থনৈতিক অপৰাধৰে জড়িত শীৰ্ষ বিষয়াৰ সৈতেও যোগাযোগ কৰাৰ কথা ৰাইজক জনালে মুখ্যমন্ত্ৰীয়ে। প্ৰয়োজন হলে চি বি আইক তদন্তৰ দায়িত্ব অৰ্পণ কৰাৰো ঘোষণা মুখ্যমন্ত্ৰীৰ। কিছুদিন আগতে এটা এনেকুৱা ট্ৰেডিং কোম্পানীয়ে মোক অনুৰোধ কৰিলে যে 1 কোটি টকা আমি চি এম ৰিলিফ ফাণ্ডত দিব খোজো। মোৰ সন্দেহ হ'ল যে 1 কোটি টকা ডেকা ল'ৰাকেইজনে কিয় দিব খুজিছে চি এম ৰিলিফ ফাণ্ডত, তেওঁলোকে টকাই বা ক'ৰ পৰা পালে, তেওঁলোকৰ বিষয়ে কিছু খবৰ সংগ্ৰহ কৰিলোঁ। লগে লগে মোৰ সন্দেহ হ'ল, পুলিচক ঘটনাটোৰ তদন্ত কৰিব দিলোঁ। আজি এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিগণিত হৈছে। আমি এই ঘটনাটোৰ তদন্ত কৰিবলৈ এনফোৰ্চমেণ্ট ডাইৰেক্টৰ, প্ৰৱৰ্তক নিৰ্দেশালয় আৰু ইনকাম টেক্স ডিপাৰ্টমেণ্টলৈকেও চিঠি লিখিছোঁ আৰু মোৰ পৰ্যায়তো মই এই বিষয়ে উচ্চ পদস্থ বিষয়াসকলৰ লগত টেক আপ কৰিম। বিপৰীতে ট্ৰেডিং কাণ্ডক সারদা আৰু ৰোজ ভেলী কেলেংকাৰীৰ সৈতে ৰিজালে যোৰহাটৰ সাংসদ গৌৰৱ গগৈয়ে। প্ৰায় 20,000 কোটি টকীয়া ট্ৰেডিং কাণ্ডত শাসকীয় পক্ষৰ একাংশ শীৰ্ষ নেতা জড়িত থকাৰো অভিযোগ কৰি তদন্তৰ দায়িত্ব চি বি আইক অৰ্পণ কৰাৰ দাবী সাংসদগৰাকীৰ। অসমত ৰোজ ভেলী হৈ গ'ল, স্কেম হৈ গ'ল, এই অসমত সারদা স্কেম হৈ গ'ল। বাৰম্বাৰ আমি দেখা পাইছোঁ অসম আৰক্ষীসকল, গৃহ বিভাগ যেতিয়া এই ধৰণৰ স্কেমবোৰ চলি থাকে তেতিয়া তেওঁলোকে টোপনি মাৰি থাকে। আমাৰ অসম আৰক্ষীসকলৰ হাত কোনে বান্ধি ৰাখিছে, ওপৰৰ পৰা কোনে নিৰ্দেশ দিছে, কোন বিজেপি দলৰ নেতা আমাৰ অসম আৰক্ষীসকলক বাধা দিছে, আমাৰ এই স্কেম কৰা মানুহবোৰক পলাই যাবলৈ সুবিধা দিছে, এই কাৰণে এনেকুৱা ষড়যন্ত্ৰ চলি আছে অসমত, আমি চি বি আইৰ তদন্তৰ দাবী জনাইছোঁ। অসমৰ দৰে এখন অনগ্ৰসৰ ৰাজ্যত ট্ৰেডিঙৰ অচিলাৰে প্ৰায় 20,000 কোটিৰ কেলেংকাৰীয়ে জোকাৰিব পাৰে ৰাজ্যৰ ৰাজনীতি। মৰাণৰ পৰা ঋষেশ্বৰ মৰাণৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট News 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News 18 এপত। News 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই News 18 এপ।